আজি 20 বহাগ রাজ্যত এতিয়াও অব্যাহত রঙালীর উৎসাহ ঢোল পেপা গগনার মতত দুপুর নিশালয় কপিছে মঞ্চ এয়া জামুগুড়ি হাটৰ দৃশ্য শ্রীমন্ত শঙ্করদেব সংঘৰ অষ্টাদশ বার্ষিক কেন্দ্রীয় বহাগী উৎসব অহা 7 মেত অনুষ্ঠিত হবলগীয়া কেন্দ্রীয় বহাগী উৎসবৰ বাবে এতিয়া প্রস্তুতি উঠিছে তুঙ্গত এই বহাগী উৎসবৰ বাবে সাজু হৈছে আদৰণি সমিতিৰ লগতে সেৱা বাহিনীৰ যুৱক যুৱতীসকল শোণিতপুৰ জিলাৰ প্ৰায় 200 যুৱক যুৱতী এতিয়া ব্যস্ত হৈ পৰিছে এই বহাগী উৎসবৰ বাবে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ বহাগী উৎসব অনুষ্ঠিত হোৱা আমি যোজা চলাইছোঁ আমি জামুগুৰিত এই উৎসৱ অনুষ্ঠিত হোৱাৰ কাৰণে অতিকৈ আনন্দিত তথা আমাৰ সেৱা বাহিনীৰ লোকসকল সম্পূৰ্ণ সাজু হৈ উঠিছে আমাৰ জামুগুৰি হাটৰ সমূহ ৰাইজৰ সহযোগিতা আমি আন্তৰিকতাৰে কামনা কৰিছোঁ আমাৰ উপস্থিত থাকিব আমাৰ মহামান্য পদাধিকাৰ কমলাকান্ত গগৈ আমাৰ প্ৰধান সম্পাদক বাবুল বৰাবাব প্ৰতিকূল বতৰৰ মাজতো কাজিৰঙাত ৰঙালীৰ পাৰ ভঙা উৎসাহ দুদিনীয়াকৈ অনুষ্ঠিত হোৱা কহৰা বসন্ত উৎসৱত দেখা গ'ল ৰাইজৰ বিপুল সঁহাৰি অনুৰূপ দৃশ্য মাজুলীতো মাজুলীত অসম জাতীয়তাবাদী যুৱ পৰিষদৰ বিহু সন্মিলন আউনীআটীত দুদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত কৰিছে বিহু সন্মিলন আৰু এই বিহু সন্মিলনীতেই মাজুলীৰ বিভিন্ন অঞ্চলৰ বিহুৱা বিহুৱতীসকলে কৰিছে অংশগ্ৰহণ এনেদৰেই এতিয়া ৰাজ্যৰ ভিন্ন প্ৰান্তত উদযাপন কৰা হৈছে হেঁপাহৰ বিহুটি ঢুলীয়াৰ ঢোলৰ চেও আৰু নাচনীৰ গিৰিপণিত কঁপিছে মঞ্চ ব্যুৰো ৰিপৰ্ট DY365